So guys, দেখিছে এখন নতুন মোৰ বাসন দিখন এখন দেখিছে থাকে চিনি পাইছে থাকে যিজনে কিনিছিলে তেখেতৰ ঘৰলৈ আহিছো আৰু খুটুনিয়া মেহফিল এটা আজি হ'ব লগ পাই ভাল লাগিল তেওঁলোকক কাৰণ তেওঁলোকে গিটাৰ বজায় আৰু মানে সংগীতৰ লগত জড়িত আৰু সো হে গাইজ ওয়েলকাম বেক টু মাই চেনেল আজি ধুনীয়া এটা পৰিৱেশত লৈ আহিছো আপোনালোকক আমাৰ লগত আছে এজন বিখ্যাত গিটাৰিষ্ট জাকিদা এজন আৰু এফালে আছে আমাৰ ভূপেন্দ্ৰ খুব ধুনীয়া গীত গায় ভূপেন্দ্ৰ গীত আমাৰ আৰু এফালে আছে গিটাৰিষ্ট কাম মনোৰঞ্জন দিবলৈ চেষ্টা কৰিম ভাল লাগিব সো গৈ থাকক আমাৰ লগত তোমাৰ হেনো নাম পত্ৰ লেখা পত্ৰ তুমি নিলিখা হলা নাথি কণা তোমাৰ মনতে নাই বুঢ়া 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 ওলাইছো আমি সকলোৱে মোৰ বাচন দিখন আছে বাৰু সি বেলেগ লৈছে আৰু লোকটো কেনেকুৱা লাগিছে আজি মোৰ মানে গামোচা মাৰি লৈছো অসমীয়া মান মাথাত লৈ লৈছো আৰু আমি যাম সেইটো পাহাৰৰ ওপৰত আৰু এইখন পাই গলো 2 নম্বৰ শৰাইঘাট এইটো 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 বৰম্বৈ পাহাৰ ইয়াৰ ওপৰত একদম এই ওপৰত যাম আমি সেইফালে খটখটি এটা আছে এইফালে যাম গাড়ী নিব নোৱাৰিম গাড়ী তলত থ'ব লাগিব এইফালে তো ওপৰলৈ উঠা অলপ ভাগৰ লাগে জাকিটা উঠিব পাৰিব নোৱাৰে পাহাৰৰ ওপৰত পাৰিব আপুনি উঠিব লাগিব অলপ কষ্ট হ'ব আৰু বলক অঁ এই ওপৰত যে গছ আছে অঁ অঁ তাতে আছে ন তো আপোনালোকে দেখিছে চাগে এই গছ দেখিছেনে একদম টপত সেই টপত তাতে এটা মন্দিৰ আছে তো তাতে যাওঁ তাতে যাবলৈ চেষ্টা কৰিম চাওঁ আজি কিমান দম আছে কিমান ওখ বহুত ওখ প্ৰেক্টিছ হৈ যাব মানে একদম ৱাৰ্ম আপ হৈ যাব আপোনালোকৰ কাৰ কাৰ এনেকৈ উঠা অভ্যাস আছে জনাব মোৰ কিন্তু বিৰাট ভাগৰ লাগে মোৰ এনেকৈ উঠা অভ্যাস নাই টিপামৰ ভিডিঅ'টো বা সেইদিনাখন যে গৈছিলোঁ মদন কামদেৱত এই বিৰাট ভাগৰ লাগে মোৰ তথাপিও আপোনালোকৰ কাৰণে উঠিবলৈ চেষ্টা কৰিম এটা চেলেঞ্জ আপোনালোকক যিটো দেখালোঁ যে একদম টপ ওপৰত সেইখিনি পামগৈ ভাগৰ লাগিছে বেছি এটা পকাৰ চিৰি বেছি বনোৱা নাই আৰু এইখিনিৰ পৰা পাহাৰ এইখিনিৰ পৰা পাহাৰ এইখিনিৰ পৰা এয়া এইখিনিৰ পৰা পকাৰ চিৰি নাই পকাৰ চিৰি ইয়াতে শেষ ইয়াতে শেষ বলক বলক আপোনালোকক কিবা এটা ভাল বস্তু দেখুৱাব হ'লে এইখিনি কষ্ট কৰিব পাৰিব লাগিব বলক এডভেঞ্চাৰ বলক ডিঙি শুকাই গৈছে অ' পানী আনিছে নেকি কোনোবাই পানী এটা আনিব লাগিছিলে পানী কোনেও নানিলে ওপৰত পানী পাওঁ নে নাপাওঁ নাজানো পানী পালে বহিব লগা হৈছে গাইছ বহুত দুখ পকাৰ চিৰি আধালৈকে আছিলে আধাও নাই বহুত কম আছিলে 90টামান চিৰি বনোৱা আছিলে পকাৰী বাকী চব এইবিলাক পাহাৰৰ ওপৰেদি মাজেদি মাটি কাটি সেনেকৈ বনাইছে সেনেকৈ যাব লাগিব আপুনি ওপৰলৈ ওপৰতে মন্দিৰ আছে প্লাছ মেহফিল ভূপেন হাজৰিকা দেৱৰ গীটাৰ মহান গীটাৰিষ্ট এইফালে গায়ক হেৰি জানো ভাগ লগা নাই অভ্যাস যেতো গোটেইখিনি দেখাই দি দিওঁ কেনেকৈ উঠিলোঁ একদম ডাইৰেক্ট তাত দেখাম ডাইৰেক্ট বহুত ভাল লাগিছে কাৰণ বলক গাইছ আৰু এটা আচৰিত বস্তু দেখাম মই আজিৰ পৰা আগতে কোনোদিন দেখা নাছিলোঁ আজি গম পালোঁ আপোনালোকে দেখি আছে এই গছবিলাক যে দেখিছে পাতবিলাক যে এইবিলাক এই পাতডাল কি বাৰু আপোনালোকে গেছ কৰক মই কৈছোঁ শুনক সেইটো যদি আপোনালোকে ভালকৈ শুঙি চাই নহয় আমি যে ঘৰত চিত্ৰনলা ব্যৱহাৰ কৰোঁ এই চিত্ৰনলা গছ ইয়াত পায় এইটো
এবিলাক গছে গোটেই পাহাড়টো এবিলাক গছে ভর্তি হৈ আছে চিত্তনলা গছ চিত্তনলা গছ এইটো এটা প্লেন হিল পাহাড়ৰ ওপৰত এটো হিল আৰু যদি আপুনি এটো ওপৰ উঠি লয় মই উঠিম অলপ ধৰি দিয়া উঠিলো গাছ আৰু ইয়াৰ পৰা চাওক পৰিলে কিন্তু হব হওক একদম শেষ আৰু চাওক গাছ চাওক পুঠিমানি নদীখন এইখন আৰু ইয়াৰ পৰা এই পাহাৰটো চাওক টিলাটো টিলা বুলিয়ে কৈছোঁ আৰু পাহাৰ টিলা যিভাবে আৰু কি মজা বোলে গোটেই বোলে গুৱাহাটীলৈকে দেখা পায় আধা আধা গোটেই হাজোখন এতিয়া হাজো অঞ্চলটো এইটো আৰু সেইটো নেকি এইটো বিলখন বুলি যে কৈছিলা সেইখন বিল আৰু গাইজ বহুত ডাঙৰ ন আৰু গাইজ আমাৰ যেনেকে দীপৰ বিল আছে চান্দবি আছে এইখন কি জাৰছ বিল জাৰহ বিল আৰু এইখন ইয়াৰ পৰা একেবাৰে নলবাৰী বৰপেটালৈকে সাঙুৰি আছে এইখন বিল বিৰাট ডাঙৰ বিল এইখনৰ বিষয়ে বহুত মানুহ কম মানুহে জানে কিন্তু এইখন ইয়াৰ পৰা আছে নলবাৰী বৰপেটা বহুত ডাঙৰ বিল এইখন এখন আমাৰ ইয়াত উল্লেখযোগ্য বিল জানাটো দৰকাৰ মানুহে জাৰহ বিল নামটো চ' আমাৰ আৰু বেছি দূৰ নাই সেয়া সেয়া ওপৰত আছে যদি পানী আছেতো খুব ভাল পানী খাব লাগিব প্ৰথমতে চ' বলক আপোনালোকক লৈ গৈছোঁ আপোনালোকে পিছে পিছে আহি থাকক আমাৰ গাইজ আসামটোত মই অলপ শুই পৰিছোঁ দম মানে মোৰ নাইকিয়া হৈছে পানী পোৱা নাই শিলিকাই খালোঁ পানী আছে মানে ভাল পানী নে বেয়া পানী নাজানো এইটো হ'ল আপোনাৰ এখন আশ্ৰম মই শুই পৰিছোঁ ইয়াত ইয়াত চবেই পানী বিচাৰি আছে আমাৰ পানী বিচাৰি আছে গাইজ অত্যন্ত ভাল লাগিছে গাইজ অলপ টাইম ৰখক অলপ টাইম অলপ টাইম চ' গাইজ আমাৰ লগত আছে এগৰাকী উদীয়মান জনপ্ৰিয় ইউটিউবাৰ কুলদীপ কুলদীপ শৰ্মা কুলদীপ হেল্ল' কুলদীপ অঁ বঢ়িয়া বঢ়িয়া অঁ কুলদীপ তোমাৰ মানে মই দেখুৱাব দেখুৱাব বিচাৰিছোঁ চোৱা মানে তোমাৰ ইয়াৰ ভিউটো চোৱা ইয়াৰ ভিউটো কি সুন্দৰ ভিউ এইটো এটা মন্দিৰ তোমাৰ বহুত ওপৰত হা এইটো মন্দিৰটো আৰু আমাৰ লগত এইফালে আছে জাকিৰ দা গীটাৰিষ্ট জাতিৰ জাকিৰ দা এয়া এয়া জাকিৰ দা ইয়াতে এতিয়া হা হা ইয়াতে এটা গান হ'ব গান নমস্কাৰ অঁ গানটো ভিডিঅ'ত হ'ব তোমাক ভিডিঅ' কল এটা কৰিলোঁ আৰু বাকী ইয়াৰ পৰিৱেশটো তাৰমানে খুব ধুনীয়া তুমি ভিডিঅ'টো চালে দেখা পাবা পৰিৱেশটো হেল্ল' এক ছেকেণ্ড অলপ তললৈ নামি যাব লাগিব ৰ'বা ওপৰৰ পৰা তুমি তলৰ দৃশ্য চোৱা এ চোৱা থেংক ইউ ঠিক আছে ঠিক আছে বাই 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 ঠিক আছে থেংক ইউ চ' গাইজ আমি ইতিমধ্যে ৰেডি হ'লোঁ ভাগৰ চাগৰ মাৰি ল'লোঁ পানী নাই খাবলৈ চ' এখেত হৈছে আপোনাৰ নামটো আপোনাৰ পৰিচয়টো কওক মোৰ নাম মইনুল হক হাজোৰাম গেট ঘৰ আৰু এখেত আপোনাৰ পৰিচয়টো মই জাকিৰ হুছেইন আৰু এখেত খুব ভাল গীটাৰিষ্ট ছিনিয়ৰ গীটাৰিষ্ট আৰু এখেতে খুব ধুনীয়া ভূপেন হাজৰিকাৰ গীত গায় আৰু আজিৰ এই মেহফিলটোৰ বিষয়ে আপোনালোকক কৈছিলোঁ খুব এটা ধুনীয়া মেহফিল আৰু পৰিৱেশটো বিশেষকৈ আপোনালোকক ক'বলৈ চেষ্টা কৰিম বৰম্বৰ পাহাৰ বুলি কয় এইটো বহুত ওপৰত এটা মন্দিৰ আছে একদম ওপৰত মানে একদম টপত আহি পেলাই আমি বহিছোঁ বৰ্তমান আহোঁতে অহাৰ পৰিৱেশটোতো আপোনালোকে গমেই পাইছে কিমানখিনি একদম ফাটি গৈছে চ' ইয়াৰ ওপৰত আহি কষ্টকৈ হ'লেও আপোনালোকৰ কাৰণে এটা মেহফিল সৃষ্টি কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ তেওঁ খুব ভাল গান গায় আৰু বৰ্তমান আপুনি কি গান গাব এতিয়া এটা গান গাই শুনক আমাৰ ৰাইজক মই ভূপেন্দ্ৰৰ গীত গাইছোঁ হয় মোৰ মন বাক যদি আজি চৰাই হয় আৰু কৰবাৰ চিলনীয়ে খেদি খেদি কয় তোৰ হাঁহৰ দেখো কোনো চিন চাব নাই মই কম মই কম মোৰ মন বাক যদি আজি চৰাই হয় আৰু কৰবাৰ চিলনীয়ে খেদি খেদি কয় দেখো কোনো চিন চাব নাই মই কম কি
দেখাই দিয়া এনেকে মোর মাটি দরা যদি আজি সন পরি যাই আর আয়ে যদি কান্দি কান্দি মুকাই কই তই জানু মোর বাবি মাটি দরা যদি আজি সন পরি যাই আর আয়ে যদি কান্দি কান্দি মোকাই কই দেউজি রং মোকো পারু কিয়নি দিলি মই কমকি মই কমকি মোর মন বাক যদি আজি সরাই হয় আর করোবার শিলনি খেদি খেদি কই তোর হাহর দেখো কোন সিন সব নাই ওই কমকি ওই কমকি ওয়া ওয়ান বাক দুটি আজি সরাই আর পুরোবার সিলনি খেদি খেদি কয় তোর আর দেখো কোন সিন সব নাই ওই কমকি ওই কমকি মায়েরে যখোয়ায় মাতহ লাগিয়া অনক তোর মরম নাই হে মাই যখোয়ায় মায়েরে যখোয়ায় মাতহ লাগিয়া অনক তোর মরম নাই হে মাই ফর্মত আহি গৈছে এতিয়া খুব সুন্দর গাইছে আৰু আপোনালোকে চাওক এই তলত যে দেখিছে আপুনি এইখন পুঠিমাৰি নদীখন তাৰ ওপৰত এখন পাহাৰ আৰু গছ গছনি ধুনীয়াকৈ পৰিৱেশৰ মাজত চাওক এই পৰিৱেশৰ মাজত আমি গীটাৰ চিটাৰ লৈ পেলাই গান গাই আছোঁ মানে খুব এটা ধুনীয়া পৰিৱেশ আপোনালোকলৈ আনিবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ একদমেই নাপাহৰিব হয়তো ভিডিঅ'টো অকণমান দীঘল হৈ যাব পাৰে আপোনালোকে অলপ ধৈৰ্য ধৰি চাব আৰু যদি খুব বেছি দীঘল হয় মই দুটা পাৰ্ট কৰি দিম আপোনালোকে চাবলৈ পাব চ' আমাৰ দাদা খুলিব বিচাৰে সুধিব বিচাৰে জাকি এটা কেনেকুৱা লাগিছে খুব ভাল লাগিছে আজি এটা সম্পূৰ্ণ বেলেগ পৰিৱেশত আহিছোঁ ইয়াৰ মানে প্ৰাকৃতিক দৃশ্য চৌপাশে চাই খুব ভাল লাগিছে মনটো ওচৰত আশ্ৰম আছে এখন এখন দেখিও খুব ভাল লাগিছে মুঠতে খুব ভাল লাগিছে আমাৰ দাদা কেনেকুৱা লাগিছে খুবেই ভাল লাগিছে মানে আমি যে য'ত যিটো ঠাইত বহিছোঁ খুব মানে ইয়াত মানে প্ৰাকৃতিক এই পাহাৰত যদি আপুনি উঠি আহে ইয়াত আশ্ৰম এখনো আছে আৰু ইয়াৰ পৰা গোটেই হাজো অঞ্চলটো আপোনালোকে অলমষ্ট দেখা পাব ইয়াতে এখন পুঠিমাৰি নদীখন দেখা পাব এইফালে এখন দলং এখন আছে শৰাইঘাটৰ নিচিনা জুনিয়ৰ শৰাইঘাট বুলি কৈছোঁ অৰ্ধমালিয়া আৰু ইয়াতে এখন বিল আছে কি বিল কৈছিলা জাৰহ বিল এখন অলপ আগত মই আপোনালোকক কৈছোঁ এইটো মানে গোটেই পৰিৱেশটো ভাল লাগে হাজো অঞ্চলটো আপোনালোকে ইয়াৰ পৰা দেখিবলৈ পাব আৰু আশ্ৰমখনৰ দৃশ্যটো আপোনালোকক মই কিছু ওচৰে পাজৰে দেখুৱাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক ইতিমধ্যে ক'লোৱেই যে পানী নাই ইয়াত আমি মানে একদম আপোনাৰ ফাটি গৈছিলে ইমান ওপৰত থিয় মানে এনেকুৱা একদম তেনেকুৱা উঠি আহিছোঁ কষ্টকৈ পানী ইয়াতে জুৰি এটা আছে জুৰিটোৰ পৰা আমি অকণমান এবটল পানী আনি খালোঁ অকণমান দমটো আহিছে আৰু আমাৰ এইটো এটা শিৱলিংগ এইটো শিৱলিংগ আৰু আশ্ৰমটো আৰু আপোনালোকৰ নামটো মই লিখাই দিছোঁ এইটো লিখা আছে এইটো চাওক দামোদৰ মন্দিৰ সিদ্ধাশ্ৰম বৰম্বে হিলটপ একদম ওপৰত গতিকে এইটো মন্দিৰটো বাৰু বৰ্তমান বন্ধ আছে কোনো নাই এতিয়া ইয়াতে আৰু কোনোবা থাকে ইয়াতে হয়তো তো পৰিৱেশটো খুব এটা ভাল লগা পৰিৱেশ মোৰ গান হওক
কল্পনা বিলাখর বিপরীতে এক পত্র প্রকৃষ্টির গানত জাগত জনৈক সংগ্রামী সৈনিক গাইজ আহিলো বেলেগ এটা জেগালে, বেলেগ মানে অথনি দেখাইছিলো আপোনালোকক, এইটো শিলৰ ওপৰত উঠিছো এই মাত্ৰ, আৰু ইয়াৰ পৰা গোটেই হাজুখন আপোনালোকৰ দেখা পাই চাওক, গোটেই হাজু আৰু এইটো পাহাৰ দেখিছে নহয়, এইটো পাহাৰটো তাৰমানে সেই পাহাৰটোতকৈ এই পাহাৰটো ওখ। আমি ইয়াত উঠি আহিলোঁ আৰু ইয়াৰ পৰা একদম পাহাৰৰ ওপৰ ভাগ টপ দেখা পায়, দেখিছে? তাত যদি যাব পৰাহেঁতেন গ'লোহেঁতেন, কিন্তু এতিয়া আৰু দম নাই আৰু। চ' আমাৰ এয়া ছিংগাৰ ইয়াত বহিছে, ছিংগাৰ আৰু গিটাৰিষ্ট এফালে গাব। এতিয়া কি গাব দাদা? মোৰ গীতৰ হেজাৰ ছুটা, এইটো গাবনে? ঠিক আছে, এইটো গান। এফালে চিত্ৰনলা গছ আপোনালোকক দেখুৱালো ন, চিত্ৰনলা পাত এটা গোন্ধ লওক, চিত্ৰনলা গোন্ধ লওক আৰু গান শুনক। তোমার বুক তপত
Wow, nice. Kenko hoise jonok guys. So bahut bahut dhonnobad janalo tenlokok. Aru aji video to ki hamarim niki yate. Sok jabo lage aru bhuk lagise birat bhuk lagise mane khabo ke lage. Aru akko ebar apnake poribe ektu sailok iar upor upor pa. Ei tu sok tolor pa je apnak gos tila gos je dekhisile etu hol ekira gos iat uthilo. Tar pisot heya eneke আৰু বিখেকে ইয়াৰ পৰা মই পাহাৰটো ভাল লাগিছে আপোনাক কেনে লাগিছে জানো কিন্তু পাহাৰটো মানে এতিয়া হনুমানে যেন হাতীটি দাঙি লৈ গৈছিল তেনেকৈ দাঙি লৈ যাব পৰা যেন লাগিছে এফালে এখন নদী আৰু এখন দলংখন যে আপোনাক দেখালো অলপত এইখন কিমান স্পষ্ট কিমান ভাল লাগিছে সব ওপৰৰ পৰা এইখন দলংখন এইখন মানুহ হাজু কৈছে এখন পুঠিমাৰি নদী আৰু গোটেই হাজু অঞ্চলটো এইটো আৰু এই ভিডিঅটো গোটেই হাজু অঞ্চল নহয় গোটেই অসমবাসী ৰাইজক ডেডিকেট কৰিলোঁ আশা কৰোঁ আপোনালোকে ভাল পালে চ' কি কম যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিব আৰু ভিডিঅ'ত যদি আপোনালোকে নতুন তেনেহ'লে ছাব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু এইখিনিতে মই জেকিদা নুৰুল আৰু দাদা আপোনাক উপায় নাই চ' ধন্যবাদ জনালোঁ চ' এইখিনি কৈ আজি ভিডিঅ'টো সামৰিলোঁ নমস্কাৰ।